হে নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ কাৰণে লৈ আছো এটা ধুনীয়া ফেচবুকৰ টিপছ আৰু এই টিপছটো ব্যৱহাৰ কৰি আপোনাৰ ফেচবুকটো বহুত সুৰক্ষিত কৰি তুলিব পাৰে আপুনি কিয়নো আজিকালি জানে আপুনি ফেচবুক কিমান পপুলাৰ হ'বলৈ লৈছে আৰু সোশ্যাল মিডিয়াৰ যেটো প্ল্যাটফৰ্মে নহওক কিয় যিমান ভাইৰেল হয় যিমান পপুলাৰ হয় সেই প্ল্যাটফৰ্মটো আপোনাৰ যিমানবিলাক ডাটা ডকুমেন্টছ থাকে এইবিলাক লিক হোৱাৰ বহুত সম্ভাৱনা থাকে আপোনাৰ ফটো ব্যৱহাৰ কৰি বহুত বেয়া কামত ইউজ কৰিব পাৰে গতিকে আপুনি আপোনাৰ ফেচবুক প্ৰফাইলটো কেনেকৈ সুৰক্ষিত কৰি ৰাখিব পাৰিব মই আজি ইয়াক লৈ এই ভিডিঅটো বনাইছো কেইদিনমানৰ আগতে ফেচবুকৰ এটা নতুন আপডেট আহিছিল আৰু সেই আপডেটটো হয়তো আপোনালোকে সকলো জানে যদি নাজানে তেতিয়াহলে আপুনি প্ৰথমতে আপুনি ফেচবুকটো প্লে ষ্টৰত গৈ আপডেট কৰি লওক আৰু তাৰ পিছত আপুনি আপোনাৰ ফেচবুকত প্ৰফাইল লক লগাব পাৰিব হয় মই আজি ক'বলৈ কৈ আছো প্ৰফাইল লকৰ বিষয়ে কিয়নো আপোনাৰ ফেচবুকৰ একাউণ্টটো এতিয়া সকলো মানুহেই চাব পাৰে সকলো মানুহেই আপোনাৰ পোষ্টবিলাক দেখিব পাৰে বা আপোনাৰ পোষ্টবিলাক ব্যৱহাৰ কৰিব পাৰে শ্বেয়াৰ কৰিব পাৰে আপোনাৰ ফটো ডাউনলোড কৰিব পাৰে ধুনিয়াকে কিন্তু আপুনি যদি এই প্ৰফাইল লক অপচনটো এনেবল কৰে আপোনাৰ ফেচবুক একাউণ্টত তেতিয়া হলে আপোনাৰ প্ৰফাইলৰ পৰা আপোনাৰ ফটো আপোনাৰ পোষ্ট কোনো ধৰণৰ বেয়া কামত ইউজ কৰিব নোৱাৰে বা আপোনাৰ পৰা ডাউনলোড কৰি নিব নোৱাৰে গতিকে আপুনি এই প্ৰফাইল লক অপচনটো কেনেকৈ এনেবল কৰিব আপোনাৰ ফেচবুক একাউণ্টত মই আজি দেখুৱাই আছো কিন্তু তাৰে আগতে আপুনি ধুনিয়াকে এই ভিডিঅ'টোত এটা লাইক কৰক আৰু এই চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই অতি সোনকালে সাবস্ক্ৰাইব কৰি লওক কিয়নো এনেকুৱা ধৰণৰ মোবাইলৰ ইনফৰমেশ্যনৰ লগতে মোবাইলত ব্যৱহাৰ কৰা টিপছবিলাক আপুনি এই চেনেলটোত ধুনিয়াকে পাই থাকিব গতিকে বন্ধু বান্ধৱীসকল দেৰি নকৰি বলক ভিডিঅ'টোলৈকে আগবাঢ়ো নে কি ক এতিয়া আপোনালোকে প্ৰথমতে ফেচবুকটো প্লে ষ্টৰত আপডেট কৰি লওক আপডেট কৰাৰ পিছত আপুনি আপোনাৰ ফেচবুকৰ 3 ডট অপচনটোত ক্লিক কৰি আপোনাৰ প্ৰফাইলটো উলিয়াই লওক ঠিক এনেকৈ আৰু প্ৰফাইলটো উলোৱাৰ পিছত আপুনি এই 3 ডট অপচন ইয়াতে দেখা পাইছে এই 3 ডট অপচনটো টেপ কৰক তাৰ পিছত আপুনি ওপৰত দেখা পাইছে যে এটো লক প্ৰফাইল আপুনি এই লক প্ৰফাইল অপচনটোত ক্লিক কৰি দিয়ক তাৰ পিছত এনেকুৱা এখন পেজ খোল খাব আৰু আপুনি এই লক প্ৰফাইলটো এনেবল কৰাৰ পিছত কি মানে কাম কৰিব এই লক প্ৰফাইলটো ইয়াত সকলোখিনি বিৱৰণ ধুনিয়াকৈ দিয়া আছে গতিকে এতিয়া আপুনি এই তলত যে দেখা পাইছে লক ইউৰ প্ৰফাইল এই অপচনটোত টেপ কৰি দিয়ক আৰু এতিয়া আপুনি দেখা পালে যে ইউ লক ইউৰ প্ৰফাইল মানে আপোনাৰ প্ৰফাইলটো লক হৈ গ'ল আৰু ইয়াতে ধুনিয়াকৈ লিখি দিছে যে আপুনি শ্বেয়াৰ কৰা পোষ্টবিলাক আৰু আপুনি শ্বেয়াৰ কৰা ফটোবিলাক আপোনাৰ তাত থকা অকল ফ্ৰেণ্ডবিলাকেহে মানে বন্ধু বান্ধৱীবিলাকেহে ইয়াত ধুনিয়াকৈ চাব পাৰিব বেলেগ মানুহে এই পোষ্টবিলাক আপোনাৰ চাব নোৱাৰে আপোনাৰ ফটো চাব নোৱাৰে গতিকে আপুনি আপোনাৰ ফেচবুক একাউণ্টটো সুৰক্ষিত কৰি ৰাখক সহজতে আকৌ যদি আপুনি এই লক প্ৰফাইলটো আনলক কৰিব বিচাৰে তেতিয়াহলে আপুনি বেলেগ একো কৰিব নালাগে আপোনাৰ প্ৰফাইলত আকৌ আহক তাৰ পিছত আপুনি 3 ডট অপচনত ক্লিক কৰক তাৰ পিছত ইয়াতে আপুনি দেখা পাইছে আনলক প্ৰফাইল এই আনলক প্ৰফাইলত আপুনি ক্লিক কৰি দিয়ক তাৰ পিছত আপুনি ইয়াতে যেটো দেখা পাইছে আনলক আৰু এই তালাটো খুলি থোৱা দেখা পাইছে না এই ছবিটোত আপুনি ক্লিক কৰি দিয়ক তাৰ পিছত তলত লিখা আছে আনলক ইউৰ প্ৰফাইল ইয়াতে টেপ কৰি দিয়ক তাৰ পিছত আপোনাৰ প্ৰফাইলটো আনলক হৈ গ'ল এতিয়া আপুনি ওকে কৰি দিয়ক আকৌ আপোনাৰ প্ৰফাইলটো আগৰ নিচিনা হৈ গ'ল মানে আপোনাৰ একাউণ্টটো আকৌ আগৰ নিচিনাকৈ সকলো মানুহে দেখিব পৰা হৈ গ'ল গতিকে বন্ধু বান্ধৱীসকল আপুনি যদি বিচাৰে আপোনাৰ ফেচবুক একাউণ্টটো বঢ়িয়াকৈ সেফটি কৰি ৰখাটো তেতিয়াহলে আপুনি লক প্ৰফাইল অপচনটো এনেবল কৰক আৰু যদি আপুনি নিবিচাৰে এই অপচনটো তেতিয়াহলে এনেবল নকৰিলেও হ'ব গতিকে এতিয়া আপোনাৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহলে এটা ধুনীয়াকৈ লাইক কৰক আৰু চেনেলটো সোনকালে সাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈকে নাপাহৰিব আৰু আপুনি এটা ধুনীয়াকৈ কমেন্ট কৰিব আপুনি এই ট্ৰিক্সটো ব্যৱহাৰ কৰিব পাৰিছে নাই বা আপুনি এই সেটিংসটো ওপেন কৰিছে নাই গতিকে বন্ধু বান্ধৱীসকল আগলৈ এনেকুৱা ধৰণৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ধন্যবাদ